IIT Bombay Tech Festot অংশগ্রহণ করে আকাশ এম আম্বানিয়ে অনুষ্ঠানত আকাশে তেওঁ ইতিয়ালৈকে কৰা তেওঁৰ জীৱন যাত্ৰা বিষয়ে মত বিনিময় কৰে লগতে রিলায়েন্স গ্ৰুপৰ সাফল্যৰ যাত্ৰাক লৈও আলোকপাত কৰে আকাশ আম্বানিয়ে রিলায়েন্স গ্ৰুপৰ সাফল্যক লৈ তেওঁ প্ৰকাশ কৰে মত বিনিময় কৰে জীৱন যাত্ৰাৰ কথা কয় আৰু তেওঁৰ এই যাত্ৰাক লৈ তেওঁৰ সুদীৰ্ঘ এই যাত্ৰাক লৈ তেওঁ আলোকপাত কৰে IIT Bombay Tech Festot Akash Ambani অংশগ্রহণ খবৰ